যিজন মন্ত্ৰী আহিছিলে মই ক'বলৈ পাইছোঁ নিহত ব্যৱস্থা যি কৰিলে কৰিলে আহিব মই গতিকে তেওঁলোকে মহান মহান ব্যক্তিসকলে বহি আছে দেশ পৰিচালনা কৰি আছে তেওঁলোকৰ দায়িত্ব ইয়াত আমি বুজালে কাকো দুখৰ কৰিলে পইচা সমাধান নহ'ব আমি চাব লাগিব আমাৰ ইয়াত থকা মানুহ আমি জানো প্ৰত্যেকজন মানুহৰ নাম আহিছে কিবা কাৰণত কোনোবাই মেৰিজ চাৰ্টিফিকেট দিলে কিবা লিংকেজৰ বোলা সেইটো বেলেগ কথা কিন্তু ইয়াত থকা মানুহ কোনো নহয় যি পৰিয়ালৰ হ'ল এতিয়া এজন গুৱাহাটী তেতিয়া ঘৰ আছিলে জন্ম তাত হ'ল আহিলে শদিয়াত থাকিলে শদিয়াৰ পৰা ইয়াত থাকিলে পুৰণি মানুহ ইয়াত কোনো নতুন মানুহ নাই কিন্তু আমাৰ এই কিছুমান মানে আমি এইটোৱে কওঁ যে আমি যোৱাকালিও কৈছোঁ যে প্ৰত্যেকজন ব্যক্তিয়ে এতিয়া যিহেতু এই আদ্য চাদ্যৰ যোগেদি চৰকাৰৰ বা অন্যান্য যিবিলাক সকলো ৰাইজক আপোনালোকে কি বাৰ্তা দিব বিচাৰে নহয় আমি সদায় অসমত থকা বাঙালী জনগোষ্ঠীয়ে আমি সমন্বয় বিচাৰোঁ আৰু আমি এই অসমত যি জাতি জনগোষ্ঠী আছে আমি সদায় এটা অসমত থকা যি আমাক বাঙালী জনগোষ্ঠী আছে আমি সদায় বংগবাসী অসমীয়া বুলি আমি ক'ব বিচাৰোঁ আৰু প্ৰথমতে আমি ক'ব বিচাৰোঁ যে হত্যা হিংসাই কেতিয়াও যিকোনো সমস্যা সমাধান আজিলৈকে হোৱা নাই গতিকে আমি এই হত্যা হিংসা নিবিচাৰোঁ আমি অসমত আন্তৰিকতাভাৱে আমি বংগবাসী অসমীয়া হিচাপে জীয়াই থাকিব বিচাৰিছোঁ ভাতৃত্ববোধ আমি ৰাখিব বিচাৰোঁ গতিকে এটা কথা কওঁ যে যি ঘটনা যোৱা 1 নৱেম্বৰত হৈ গ'ল সেই ঘটনাৰ লগত আমি যিসকল দোষী ব্যক্তিক আজিলৈকে প্ৰশাসনে কৰায়ত্ব কৰিব পৰা নাই তাৰ কাৰণে প্ৰশাসনৰ যিটো বিফল ৰূপ আমি আজি সকলো ৰাইজে দেখিবলৈ পাইছোঁ গতিকে আমি প্ৰশাসনক আহ্বান জনাইছোঁ যিসকল দোষী ব্যক্তি এই ঘটনাৰ লগত জড়িত আছে তেওঁলোকক অতি শীঘ্ৰে কৰায়ত্ব কৰি দৃষ্টান্তমূলক শাস্তি প্ৰদান কৰিব লাগে আৰু আমি যিসকল শ্বহীদ পৰিয়াল সেই পৰিয়ালসকলক ক্ষতিপূৰণৰ যিটো সংস্থাপনৰ ব্যৱস্থা এইটো কৰি দিব লাগে লগতে আমি জনাওঁ যে আমি সদৌ অসম বাঙালী যুৱ ছাত্ৰ ফেডাৰেশ্যন তিনিচুকীয়া জিলা সমিতিয়ে যিসকল নিহত লোকক আমি শ্বহীদ বুলি ঘোষণা কৰিছোঁ আৰু তেওঁলোকৰ আমি স্থায়ীভাৱে শ্বহীদো নিৰ্মাণ কৰিছোঁ আৰু আজি আমি দিনযোৰা কাৰ্যসূচীৰে আমি ৰাজহুৱা আদ্যশ্ৰাদ্ধ আয়োজন কৰিছোঁ আৰু এই আদ্যশ্ৰাদ্ধত জাতি ধৰ্ম বৰ্ণ নিৰ্বিশেষে সকলো লোকে ইয়াত সহায়ৰ হাত আগবঢ়াইছে বিভিন্ন জাতীয় জনগোষ্ঠীয় দল সংগঠনে সহায়ৰ হাত আগবঢ়াইছে আৰু আমি শদিয়াৰ বিধানসভাৰ সমষ্টিৰ বিধায়ক বলিন সীতাদেৱে ইয়াত বলিষ্ঠ এটা পদক্ষেপ লৈছে হাতত সহায় সহযোগ আগবঢ়াইছে গতিকে আমি সকলোকে ধন্যবাদ সদৌ অসম বাঙালী যুৱ